লক্ষিমপুর জেলা ইনডোৰ ষ্টেডিয়ামত 7 নৱেম্বৰৰ পৰা 10 নৱেম্বৰলৈ 4-দিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা হৈছে সৰু অসম টেবুল টেনিছ প্ৰতিযোগিতা। লক্ষিমপুৰ জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত আৰু অসম টেবুল টেনিছ সন্থাৰ তত্বাৱধানত 7 নৱেম্বৰৰ পৰা 10 নৱেম্বৰলৈ লক্ষিমপুৰ জিলা ইনডোৰ ষ্টেডিয়ামত দ্বিতীয়বাৰৰ বাবে অল আছাম মেজৰ ৰেংকিং এণ্ড প্ৰাইজ মানি টেবুল টেনিছ টুৰ্ণামেণ্ট 2024 প্ৰতিযোগিতাখন আয়োজন কৰা হৈছে। প্ৰতিযোগিতাখনিৰ বাবে ইতিমধ্যে ইনডোৰ ষ্টেডিয়ামৰ সকলো যাৱতীয় ব্যৱস্থা সম্পূৰ্ণ কৰি তোলা হৈছে। প্ৰতিযোগিতাখনিত প্ৰতিটো দিনতে অসমবাসী ৰাইজৰ সহায় সহযোগিতা তথা উপস্থিতি কামনা কৰিছে উদ্যোক্তাসকলে। ছেকেণ্ড অল আছাম টেবুল টেনিছ ৰেংকিং কম্পিটিশ্যনখন এবাৰ লখিমপুৰত অনুষ্ঠিত হৈছে। লখিমপুৰ ইনডোৰ ষ্টেডিয়ামত প্ৰায় 450 প্লেয়াৰ্ছ আহি ইতিমধ্যে আমাৰ লখিমপুৰত পাইছেহি। খুব সুন্দৰভাৱে আমি তেওঁলোকৰ খোৱা বোৱা আৰু থকাৰ সুব্যৱস্থা কৰি দিছোঁ। অসমৰ 14 জিলাৰ পৰা আমাৰ টেবুল টেনিছৰ প্লেয়াৰসকলে ইয়াত লখিমপুৰ ইনডোৰ ষ্টেডিয়ামত আহি পৰিছেহি। সকলোৱে এতিয়া প্ৰেক্টিছ আৰম্ভ কৰিছে। কাইলৈ 8 বজাৰ লগে লগে আমাৰ কম্পিটিশ্যনসমূহ আৰম্ভ হ'ব। আণ্ডাৰ 11 গাৰ্লছ এণ্ড বইজ, আণ্ডাৰ 13 গাৰ্লছ এণ্ড বইজ আৰু আণ্ডাৰ 15, আণ্ডাৰ 17, আণ্ডাৰ 19 আৰু ঠিক তেনেকৈ মেন্স আৰু ৱমেন্সৰ খেলসমূহ আমাৰ কাইলৈ পৰা আৰম্ভ হ'ব। লখিমপুৰ জিলা ক্ৰীড়া সন্থাৰ দ্বাৰা যোৱা বছৰ আৰু এই বছৰৰ দ্বিতীয়বাৰৰ বাবে টেবুল টেনিছ মেজৰ ৰেংকিং প্ৰতিযোগিতাখনি আৰম্ভ হৈছে। কাইলৈ পৰা শুভ উদ্বোধনী হ'ব আৰু আমাৰ জিলা ক্ৰীড়া সন্থাই দুবছৰকৈ কণ্টিনিউ আমি যে এই প্ৰতিযোগিতাখন পাতিব পাৰিছোঁ, ইয়াৰ আমাক প্ৰেৰণা যোগাইছে আমাৰ সভাপতি তথা বিধায়ক মানৱ ডেকা ডাঙৰীয়াই। তেখেতে দিয়া প্ৰেৰণাৰ বাবে আজি আমি সফলভাৱে লখিমপুৰত আগবাঢ়িব পাৰিছোঁ আৰু তেখেতৰ কাৰ্যকালত লখিমপুৰ জিলা ক্ৰীড়া সন্থাৰ দ্বাৰা ভালেমান কেইটা ইভেণ্টছত আমাৰ সদৌ অসম ভিত্তিক প্ৰতিযোগিতা হৈ আহিছে। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।